নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই বনাব লৈছোঁ ধনিয়াৰে বনোৱা মাছৰ জোল। ঠাণ্ডাৰ দিন পৰিছে, বজাৰত ফ্ৰেছ ধনিয়া পোৱা গৈছে। ভাবিলোঁ আপোনালোকক এই নতুন ৰেচিপিটো এবাৰ দেখাই দিওঁ। খাই বহুত বেছি ভাল লাগে এই জোলখন, আৰু বনোৱাৰ পদ্ধতিটো অতি সহজ আৰু অতি কম সামগ্ৰীৰে এই জোলখন আপোনালোকে বনাই ৰেডি কৰিব পাৰিব। আৰু গৰমে গৰমে ভাতৰ লগত এই জোলখনৰ কথাই বেলেগ। এবাৰ খাই চাব অতি সোনকালে বনাই, আৰু খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি দিবলৈ যাতে নাপাহৰে। প্ৰিয় দৰ্শক, ৰেচিপিটো যদি চাই ভাল লাগে ভিডিঅ'টোৰ তলত লাইক এটা দিবলৈও যাতে নাপাহৰে, মনত পেলাই দিছোঁ। আৰু যদিহে আপোনালোকে চেনেলটো এতিয়ালৈকে মোৰ ছাবস্ক্ৰাইব কৰা নাই, এইমাত্ৰ কৰি ল'ব, আৰু ওচৰত থকা বেল আইকনটোও দবাই দিব, যাতে মই আপলোড কৰাৰ লগে লগে ৰেচিপিবোৰ আপোনালোকে গম পাই যায় আৰু চাব পাৰে। আহক তেনেহ'লে দৰকাৰী সামগ্ৰীখিনি প্ৰথমতে এবাৰ চাই লওঁ। প্ৰিয় দৰ্শক, মাছৰ জোল বনাবৰ কাৰণে মই এটা ডাব নাৰিকল বা শুকান নাৰিকলৰ আধা ফাল লৈ লৈছোঁ। এইদৰে দীঘলীয়াকৈ মিহি মিহিকৈ টুকুৰা কৰি কাটি লৈছোঁ। 2টা কেঁচা জলকীয়া লৈছোঁ আৰু এমুঠি ধনিয়া ভালদৰে ধুই পৰিষ্কাৰ কৰি ৰাখিছোঁ। এতিয়া এটা পেন গেছত বহাই দিছোঁ। অকণমান গৰম হোৱাৰ পিছত নাৰিকলৰ টুকুৰা কেইপিচ অকণমান ৰঙচুৱা হোৱালৈ মিডিয়াম গেছত ভাজি ল'লোঁ। এইখিনি হৈ গ'ল। এতিয়া এখন প্লেটত অকণমান সময় এইখিনি ঠাণ্ডা হ'বৰ কাৰণে থৈ দিলোঁ। এয়া নাৰিকলখিনি ঠাণ্ডা হৈ গ'ল। এতিয়া এটা গ্ৰাইণ্ডিং জাৰ লৈ এই নাৰিকলখিনি, কেঁচা জলকীয়া আৰু ধনিয়াখিনি দি অকণমান ভালদৰে বটি ল'ব লাগিব। প্ৰথমতে মই পানী যোগ নকৰোঁ, পানী নিদিয়াকৈ এইখিনি অকণমান প্ৰথমতে গ্ৰাইণ্ড কৰি ল'ম। এয়া চাওক, আধা বটা হৈছে। অকণমান গ্ৰাইণ্ড কৰি লোৱাৰ পিছত আধা কাপ পানী দি পুনৰ এইখিনি এটা সুন্দৰ পেষ্ট বনাই ল'লোঁ। এয়া চাওক, পেষ্টটো ৰেডি হৈ গৈছে। জ্বলা ভাল পোৱাবোৰে জলকীয়াৰ পৰিমাণটো বঢ়াই দিব পাৰে। বাকীখিনি যোগাৰ চাই লওঁ আহক। ৰিফাইণ্ড অইলেৰে আমি এই মাছৰ জোলখন বনাম, গতিকে ৰিফাইণ্ড অইল লৈ ল'ব। এটা মজলীয়া চাইজৰ পিঁয়াজ মিহি মিহিকৈ কাটি লৈছোঁ। মন পচন্দৰ মাছ লৈ ল'ব। মই ডাঙৰ টুকুৰা মাছ লৈ লৈছোঁ। নিমখ সোৱাদমতে, হালধি, জিৰা আৰু ধনিয়া পাউডাৰ আধা চামুচ লৈছোঁ। নহৰু আৰু আদা বটা আধা চামুচ লৈছোঁ, আৰু গোটা জিৰা লৈছোঁ আধা চামুচ। এই জোলখন মই বেছি জ্বলা বা মছলা ব্যৱহাৰ কৰি বনোৱা নাই। ইয়াত জলকীয়াৰ গুড়ি বা অন্য মছলাও মই ব্যৱহাৰ নকৰোঁ। খাই কিন্তু বহুত বেছি সোৱাদৰ হ'ব। এতিয়া এখন পেনত 4-5 টেবুল স্পুন তেল গৰম কৰি ল'লোঁ, ৰিফাইণ্ড অইল। তাত জিৰাখিনি দি অকণমান ৰঙচুৱা হোৱালৈ ভাজি এতিয়া পিঁয়াজখিনি দি দিছোঁ। পিঁয়াজৰ টুকুৰাবোৰ কিছু সময় ভাজি ল'ম। গেছৰ ফ্লেমটো মিডিয়ামতে ৰাখিছোঁ। এতিয়া নহৰু আৰু আদা বটাখিনি দি পেলাই ভালদৰে মিলাই দিম, আৰু নহৰু আদাৰ কেঁচা ভাৱটো যোৱালৈ অকণমান সময় লৰাচৰা কৰি ভাজি থাকিম। এয়া চাওক, নহৰু আদা বটা ভালদৰে ভাজি লোৱাৰ পিছত এয়া গ্ৰাইণ্ড কৰি থোৱা নাৰিকল আৰু ধনিয়াৰ পেষ্টটো দি পেলাই ইয়াতে ভালদৰে মিলাই দিম। গেছৰ ফ্লেমটো মিডিয়াম কৰি ৰাখি এই পেষ্টখিনি খুব ভালদৰে মিলাই দি পেলাই তেল এৰিব ধৰালৈকে, তেলখিনি ছেপাৰেট হ'ব ধৰালৈকে ভাজি থাকিম। এয়া চাওক, তেল এৰিব ধৰিছে। মই 5 মিনিট হৈ গ'ল মছলাখিনি এইদৰে ভাজি থকাৰ। এয়া চাওক, এতিয়া এইখিনি সময়ত মছলাখিনি যোগ কৰি দিম। এয়া ধনিয়া পাউডাৰ দিছোঁ, জিৰা পাউডাৰখিনি দি দিছোঁ, হালধি আৰু নিমখখিনি দি ভালদৰে মিলাই দিম, আৰু মিডিয়াম টু চিমত ৰাখি গেছৰ ফ্লেমটো এইদৰে 4-5 মিনিট ভালদৰে লৰাচৰা কৰি এইখিনি ভাজি থাকিব লাগিব। প্ৰিয় দৰ্শক, ভিডিঅ'টো যদি এতিয়ালৈকে চাই আছে নিশ্চয় ভাল পাইছে, গতিকে লাইক এটা দিবলৈ নাপাহৰে যেন অনুৰোধ কৰিলোঁ। মছলাখিনি পুনৰ ভালদৰে ভাজি লৈ ইয়াতে গ্ৰাইণ্ডিং জাৰটো যিখিনি মছলা লাগি আছিল সেইখিনিও দি দিলোঁ পানী দি পেলাই। এতিয়া জোখমতে এইখিনি সময়ত পানী দি দিব, যিমান জোল বিচাৰে এইখিনি সময়তে দি দিব। এতিয়া গেছৰ ফ্লেমটো বঢ়াই দিছিলোঁ, জোলখন উতল আহিছে। এতিয়া উতল আহি থকা জোলখনত মাছৰ টুকুৰাবোৰ দি দিলোঁ। মই মাছখিনি নভজাকৈ ব্যৱহাৰ কৰিছোঁ। আপোনালোকেও এইদৰে নভজাকৈও এইদৰে মাছৰ জোল বনাব পাৰে। খাই বহুত বেছি ভাল লাগে। তেলো কমকৈ খোৱা হয়। মাছ ভজাত বহুতখিনি তেল লাগি যায় আৰু বহুতখিনি তেল খোৱা যায়, যিটো শৰীৰৰ কাৰণে ভাল নহয়। গতিকে এইদৰে জোল বনালে নভজাকৈ দি চাবচোন, বৰ বঢ়িয়া লাগে।
এতিয়া গেছৰ ফ্লেমটো বঢ়াই থৈ দিছিলোঁ এতিয়া কম কৰি দিলোঁ আৰু ঢাকন মাৰি 15 মিনিট সময় মাছৰ জোলখন হ'বলৈ থলোঁ এয়া 15 মিনিট পিছত আপোনালোকে চাব পাৰিছে জোলখন হৈ আহিছে মাছৰ পিচবোৰো সিজু হৈছে সিজাৰ দৰেই হৈছে এয়া অকমান লৰাচৰা কৰি দিলোঁ পুনৰ 10 মিনিটৰ কাৰণে গেছৰ ফ্লেমটো সিমত থৈ ঢাকন মাৰি সিজিবলৈ থলোঁ এয়া চাওক প্ৰিয় দৰ্শক মাছ সিজি গৈছে জোলখনো গোটা হৈছে মই বিচৰা ধৰণে হৈছে কনসিস্টেন্সিটো এয়া মাছৰ জোল হৈ গৈছে অকমান লৰাচৰা কৰি দিম আৰু গেছ বন্ধ কৰি দিম মাছ এক পিস ওচৰৰ পৰা দেখাই দিছোঁ খুব সুন্দৰকৈ সিজিছে অকমানো ভাঙি যোৱাৰ নিচিনা হোৱা নাই আপোনালোকে চাব পাৰিছে আৰু জোলখন গোটাৰ দৰেও হৈছে এয়া গেছ বন্ধ কৰি দিলোঁ এতিয়া মন পছন্দৰ সাৰ্ভিং বাউল এটা লৈ আপোনালোকৰ সন্মুখত আজিৰ এই সুস্বাদু মাছৰ জোলখন মই পৰিবেশন কৰি দেখাম প্ৰিয় দৰ্শক আপোনালোকে দেখিলে অতি সহজ পদ্ধতিত অকমান বেলেগ ধৰণৰ এটা জুতি লগা এই জোলখন মাছৰ মই বনাই আপোনালোকৰ সন্মুখত পৰিবেশন কৰি দেখাইছোঁ দেখাত যিমান ধুনীয়া হৈছে খাবলৈ ইয়াৰ সোৱাদটো বৰ বঢ়িয়া হৈছে গৰমে গৰমে এই মাছৰ জোলখন ভাতৰ লগত খাই ইয়াৰ জুতি লওক খাই কেনেকুৱা পালে কমেন্ট এটা কৰি জানিবলৈ দিবলৈ যেন নাপাহৰে আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে বহুত ধন্যবাদ পুনৰ লগ পাম অতি সোনকালে